নমস্কাৰ বন্ধু বান্ধৱীসকল, বন্ধু বান্ধৱীসকল, আজি আমি আপোনালোকৰ লগত আলোচনা কৰিম এটি অত্যন্ত গুৰুত্বপূৰ্ণ বিষয়। শাওন মাহৰ শেষৰ সোমবাৰে যদি আপুনি কৰে এই উপায়, তেন্তে আপুনি জীৱনৰ সমস্ত বাধা বিঘিনিৰ পৰা ৰক্ষা পাব তথা আপোনাৰ আৰ্থিক উন্নতি ঘটিব। সকলো প্ৰকাৰৰ আৰ্থিক সমস্যা একেবাৰে নাইকিয়া হৈ পৰিব। শাওনৰ শেষৰ সোমবাৰে এই উপায়ৰ ভিতৰত যদি এটা উপায়ো কৰে, তেন্তে ভোলা বাবাৰ অশেষ কৃপাত আপোনাৰ ভাগ্য শুল খাই পৰিব, টকা পইচাৰ কোনো অভাৱ নাথাকিব। তেন্তে আহক জানো সেই উপায়বোৰৰ বিষয়ে। প্ৰথমে, যাৰ লগত ধন নীতিকে সদায় টকাৰ অভাৱত থাকে, তেনে ব্যক্তিয়ে শাওন মাহৰ শেষৰ সোমবাৰে শিৱলিংগত এমুঠি চাউল অৰ্পণ কৰা উচিত। এনে কৰিলে আৰ্থিক সংকট দূৰ হয়। যিয়ে গাড়ীৰ ইচ্ছা কৰি আছে, তেওঁলোকে শেষৰ সোমবাৰে মহাদেৱক চামেলি পুষ্প অৰ্পণ কৰা উচিত। যিয়ে সন্তান প্ৰাপ্তিৰ ইচ্ছা ৰাখে, তেওঁলোকে শাওনৰ অন্তিম সোমবাৰে শিৱলিংগত ঘেঁহু অৰ্পণ কৰা উচিত। এই কাৰ্য পতি পত্নীয়ে একেলগে কৰা উচিত। যি ব্যক্তিয়ে গোটেই মাহত শিৱলিংগত বেলপাত অৰ্পণ কৰিব নোৱাৰিলে, তেওঁলোকে অন্তিম সোমবাৰে 30টা বা 31টা বেলপাত শিৱক ধ্যান কৰি শিৱলিংগত অৰ্পণ কৰক। ইয়াৰ দ্বাৰা আপুনি গোটেই মাহৰ পূজাৰ ফল প্ৰাপ্ত কৰিব। ধন ধান প্ৰাপ্তিৰ বাবে শিৱলিংগত কুঁহিয়াৰৰ ৰস অৰ্পণ কৰা উচিত। ইয়াৰ দ্বাৰা সকলো ইচ্ছা পূৰ্ণ হয়। মুক্তি প্ৰাপ্তিৰ বাবে শিৱলিংগত গংগাজল অৰ্পণ কৰা শুভ বুলি মনা হয়। মন পচন্দৰ চাকৰি পাবলৈ শাওনৰ অন্তিম সোমবাৰে শিৱ মন্দিৰত ক্ষীৰৰ ভোগ লগাওক, লগতে ভক্তক প্ৰসাদ বিলাওক। ইয়াৰ দ্বাৰা শুভ ফল প্ৰাপ্ত কৰা হয়।